নাম কি আপোনাৰ? ইলনজানি। নকল পূজা কৰ পৰা আনিছিলে? নকল পূজা কৰ পৰা আহিছিল মই এইটো নেজানো। কিমান আনিছিলে? আনা নাই মই। হা? আনা নাই। ঘৰ কত? কাছমাৰি। কাছমাৰি। বুটিমাৰি ভৰিবি। লাল ডাবু কাছমাৰি। লাল ডাবু কাছ। আছে নকল পূজা কিমান আনিছিলে কওক আপুনি সহায়। মই নেজানো স্যার। আচ্ছা আপোনাৰ তাত পাইছে আকো? স্যার তাত কত পাইছে? মোৰ খাতাদাৰ আছিল খাতাদাৰ মই দিছিলোঁ। কত দিছে? থানাত দিছে। স্যার তাত সম্ভালিছিলোঁ।